হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল টেক বয় অসমলৈ। আজিৰ ভিডিঅ'টো আপোনালোকৰ ৰিফাৰবিছ লেপটপ এটা আনবক্সিং কৰি দেখুৱাম। তো প্ৰথম এটা ৰিফাৰবিছ লেপটপ হ'ল, যিবিলাক লেপটপ মেনুফেকচাৰৰ প্ৰব্লেম থাকে বা তাৰপিছত ৰিটাৰ্ণ হৈ যায় কোম্পানীলৈ, সেইবিলাক বনাই মেলি কম দামত এইটো বেচি দিয়ে। চ' সেই আপোনালোকৰ স্ক্ৰীণত মই দেখাই দিছোঁ যে ৰিফাৰবিছ কি হয়, আপোনালোকে চাই ল'ব এইটো, ঠিক আছে। তো আমেজনৰ পৰা মই লৈছোঁ। আমেজনত মই যেতিয়া এইটো চাইছিলোঁ, চাওঁতেই আপোনাৰ ইয়াৰ দাম আছিলে 90,000, 15,000 মানত মই পাই গৈছোঁ। প্ৰথম কথা মই আপোনালোকক কৈছোঁ, লেপটপটো অনাৰ পিছত মই অপেন কৰিছোঁ, অপেন কৰি মই লেপটপটো চাইছোঁ, আনকি এই ভিডিঅ'টো মই এই লেপটপটোতে মই এডিট কৰিছোঁ। ইয়াৰ পিছত মই আপোনালোক এতিয়া এই লেপটপটো আনবক্সিং কৰি দেখুৱাম, আৰু লেপটপটো কি ব্ৰেণ্ডৰ হয় খুলি মেলি আপোনালোকক মই দেখুৱাই দিম, ঠিক আছে। তো এনেকুৱা ধৰণৰ বক্স এটা আহিব, তাৰপিছত আমি এইটো অপেন কৰিম। এতিয়া এনেকৈ খোলাৰ পিছত আপোনালোকে ভিতৰত দেখিবলৈ পাইছে আৰু এটা বক্স পাব। এতিয়া চিলপেক থাকিব, ৰিনুইড কিউচি পাষ্ট, কিউচি মানে কোৱালিটি চেক হৈ গৈছে ইয়াৰ গোটেইখিনি যিমান হ'ব লাগে। আৰু এইটো আমেজনক হয় না নহয় মই আপোনালোকক প্ৰমাণিব কাৰণে দেখাই দিছোঁ। ইয়াতে আপোনাৰ কেচ যিটো আপোনাৰ ৰিচিপ্ট থাকে সেইখনো দিছে ইয়াতে আমেজনত, গোটেইখিনি আছে। তাৰপিছত আমি এইটো অপেন কৰিম। সেফটিৰ কাৰণে আপোনাৰ ইয়াতে ফৰ্ম দিয়া আছে। তো ইয়াৰ ভিতৰত আপোনালোকৰ চাৰ্জাৰটো এনেকৈ দিয়া আছে। তাৰপিছত ইয়াৰ ভিতৰত আপোনালোকৰ ৱাৰেণ্টি কাৰ্ড এখন থাকিব, 6 মান্থ ৱাৰেণ্টি। প্ৰথম কথা আমি এইটো চাম, চাৰ্জাৰডাল, চাৰ্জাৰডাল মই ওলাই লৈছোঁ। এইটো হ'ল লেপটপ যিটো লিখা আছে, আমি লিখিব গৈছে থিংকপেড, ইয়াতে লিখা আছে থিংকপেড। ব্ৰেণ্ডটো আপোনাৰ ইয়াতে লিখা থাকিব, আছো খুলিছোঁ। খোলাৰ পিছত এই লেপটপটোৰ এটা ইয়াৰ স্পেচিফিকেশ্যন এটা মোৰ ভাল লাগে, এইটো হ'ল পুৰা ফ্লেট কৰিব পাৰে, আপুনি ফ্লেটকৈ লৈও কাম কৰিব পাৰে। ছেভ গাৰ্ডৰ কাৰণে ইয়াতে প্লাষ্টিক এটা দিয়া আছে, এইটো মই এতিয়া আপোনালোকৰ আগত এৰি আহি আছোঁ। মই এইটো এৰাই দিলোঁ, দেখিবলৈ পাইছে ক্লিন, কোনো ধৰণৰ স্ক্ৰেচ বা দাগ একো নাই, ইয়াত কোনো ধৰণৰ প্ৰব্লেম নাই, দেখিবলৈ পাইছে। তো পিছফালে যদি আমি চাওঁ, এইফালে কোনো ধৰণৰ একো মই স্ক্ৰেচ পোৱা নাই, মানে বিল্ড কোৱালিটি বাহিৰৰ মই একো বেয়া পোৱা নাই, ভিতৰতো ঠিকেই পেইন ঠিকে আছে। আৰু আমাৰ ডিটেচেবল বেটাৰী আছে যিটো আমি খুলিবও পাৰোঁ। তো বেটাৰীটো মই খুলিলোঁ, খুলি দেখাইছোঁ আপোনালোকক, দেখিবলৈ পাইছে ইয়াতো কোনো ধৰণৰ ফটা ফুটা নাই। হিৰোৰ যিখিনি বিল কোৱালিটি সেইটো আমি চালোঁ, সেইখিনি আছে। এতিয়া ধৰক আমি খোলাৰ পিছত আমি ইয়াৰ বিল কোৱালিটিটো চাম। তো মই এইটো চাই মই বুজিব পাৰিলোঁ যে এই লেপটপটোৰ হয়তো এই কীবৰ্ডখনৰ ইছ্যু আছিলে, তো কীবৰ্ডখন সিহঁতে চেঞ্জ কৰিছে, ঠিক আছে। এতিয়া আমি দেখিবলৈ পাইছোঁ কীবৰ্ডটো অকণমান বেলেগ হয়, অৰিজিনেলতকৈ যিটো এটা হেৰি থাকে সেইটো অকণমান বেলেগ হয়। ইয়াৰ বিল কোৱালিটি অকণমান মানে হেৰি আছে, ঢিলা হৈ আছে, এতিয়া মানে ইমানো হেৰি নহয় যে মানে আপুনি চলাব নোৱাৰিব, কোনো প্ৰব্লেম হ'ব, মষ্ট চলিব, কোনো ইছ্যু নাই। তো দেখিবলৈ পাইছে গোটেইখিনি চলি আছে, ঠিক আছে। জাষ্ট এইখন সিহঁতলৈ চেঞ্জ কৰিছে, তো 80% 85% অফ দিলে, তো এইখিনি নেগলেজিবল কৰিব পাৰি। তাৰপিছত আপোনালোকক মই এইটো অন কৰি দেখাম এতিয়া। তো মই চব টাইম চাইম চব ছেট কৰি ৰাখিছোঁ, যেতিয়া আপোনালোকে এইটো খুলিব, খোলাৰ লগে লগে আপোনালোকৰ
ৰান হ'ব হোৱাৰ পিছত গোটেই বস্তু নিউ থাকিব, টাইম যিবিলাক আছে সেইবিলাক চব মিলাব লাগিব, চব বেলেগ বেলেগ থাকিব। তো মই খুলিছোঁ, তো মই ইয়াত মোৰ পাছত মাৰিছোঁ। অ'কে, তো যেতিয়া মানে খুলিব, খোলাৰ পিছত ইয়াতে ৱালপেপাৰ বেলেগ থাকিব, ED5 ব্ৰেণ্ডৰ হেৰি থাকিব। তো মই চেঞ্জ কৰিছোঁ। তো মই আপোনাক কিয় কৈছোঁ যাতে আপোনালোকে ধৰাৰ পিছত এনেকুৱা নালাগে যে মই এনেকুৱাকৈ আহিছে, মোৰ বেলেগ আহিছে। তো এনেকুৱা আছিলে মই চেঞ্জ কৰি লৈছোঁ, ঠিক আছে, চলাই দেখোঁ এতিয়া কেনেকৈ কাম কৰে এনেকৈ। ইয়াৰ পিছত মই আপোনালোকক পৰ্টকেইটা দেখাম, কি কি পৰ্ট আছে ইয়াত। তো আপোনালোকে দেখিবলৈ পাইছে, এইটো হ'ল আপোনাৰ অডিঅ' পৰ্ট, তাৰপিছত আপোনাৰ দিয়া আছে নম্বৰ 1 USB পৰ্ট, তাৰপিছত ইয়াতে HDMI পৰ্ট, তাৰপিছত আপোনাৰ নম্বৰ 2 USB পৰ্ট, তাৰপিছত ইথাৰনেট পৰ্ট, তাৰপিছত আপোনাৰ এইটো দিয়া আছে SD কাৰ্ড পৰ্ট। তাৰপিছত আমি এইটো চাইডত চাম কি কি দিয়া আছে, চি টাইপ চাৰ্জিং পৰ্ট, তাৰপিছত আপোনাৰ আছে এইটো থাণ্ডাৰ বল্ট পৰ্ট যিটো চি টাইপ হয়, তাৰপিছত আপোনাৰ আছে এইটো হ'ল আপোনাৰ ডিছপ্লে পৰ্ট, এইখন হ'ল এয়াৰ ফ্ল' যিটো ইয়াৰ এক্সজষ্ট হয়, যিটো আপোনাৰ হিট চিংক হয়, যিমান হিট আছে এইটো চাইডৰ পৰা আপোনাৰ ওলাই যায়। আপোনাৰ দেখিলে পাইছে তলত এটা গেপ ক্ৰিয়েট হয় বেটাৰীটোৰ কাৰণে, য'ত ইয়াতে ইয়াৰ ফ্ল'টো আপোনাৰ ভালকৈ হ'বলৈ পায়। তো ইয়াৰ পিছত আপোনাৰ মই চাৰ্জাৰডাল দেখাইছোঁ, চাৰ্জাৰডাল আপোনাৰ 65 ৱাটৰ হ'ব। তো চাৰ্জাৰডাল মই প্লাগত লগাইছোঁ কাৰেণ্টত। চ' মই খুলি ল'লোঁ, এইটো হ'ল চি পৰ্ট, ঠিক আছে। এইটো আমাৰ ইয়াতে ইন কৰিলোঁ, কৰাৰ পিছত ইয়াতে দেখি চাব যে ইয়াতে এইটো লাইটটো জ্বলিছে নে নাই। তো জ্বলিছে, তো আমি ইয়াতে আহিলোঁ, অহাৰ পিছত ডিছপ্লে টেষ্ট কৰাই দেখুৱাম। তো মই ইয়াতে এটা ভিডিঅ' প্লে কৰাই আপোনালোকক দেখুৱাই দিম, যিহেতুকে মোৰ চেনেলৰ পৰা ভিডিঅ' লগাব লাগিব, কপিৰাইট ইছ্যু আহিব পাৰে, চ' মই বেলেগ লগাব নোৱাৰোঁ। তো মই এইটো ভিডিঅ' লগাই দিছোঁ। ডিছপ্লেটো আপোনালোকে দেখিবলৈ পাইছে। আপোনাৰ ডিছপ্লেটো দেখিবলৈ পাইছে, ডিছপ্লেটো কোনো ইছ্যু নাই, কোনো ব্লিংক নাই, কোনো প্ৰব্লেম নাই। মই যিহেতুকে মোবাইলৰ কেমেৰাতে শ্বুট কৰি আছোঁ, তো অভিয়াছলি ডিছপ্লে যদি কিবা ইছ্যু থাকে মোবাইলৰ কেমেৰাত গম পাই যায় যে ব্লিংক কৰিব। স্পীকাৰটো মই অকণমান আপোনালোকক দেখাই দিছোঁ। আৰু ইয়াতে আপোনালোকৰ ব্ৰাইটনেছ কণ্ট্ৰল হ'ব, সেইবিলাক ব্ৰাইটনেছ বাঢ়িছে কমিছে। আপোনালোকে দেখিবলৈ পাইছে গোটেই চাউণ্ড কোৱালিটি চালে, ডিছপ্লেও চালে। তাৰপিছত আপোনালোকক মই কীবৰ্ড দেখুৱাম। তো মই ইয়াতে আপোনালোকে চাব, মই গোটেইকেইটা কীবৰ্ড ইয়াতে টাইপিং কৰিম, চব তাত টাইপ হয় নে নহয় গোটেইখিনি আপোনালোকে চাব পাৰিব। স্পেচ কৰিছোঁ, কণ্ট্ৰল, FN, আপ, ডাউন, ৰাইট, গোটেইখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। গোটেই ইয়াতে দেখিবলৈ পাইছে স্ক্ৰীণত যি যি মই টাইপ কৰিছোঁ গোটেইখিনি ইয়াতে আহি গৈছে। আৰু অলপমান যদি মই ওপৰ উঠাই দিওঁ, মই ইয়াতে কি কি টাইপ কৰিছোঁ গোটেইখিনি ইয়াতে আপোনালোকে দেখিবলৈ পাব, তলত চব কালাৰ হৈ যাব, MNO। তো ইয়াতে কিছুমান বস্তু আছে, যেনে ধৰক এইটো আছে, এইটো ইয়াতে দিয়া নাই, চ' এইটো কীটো নাই, এইটো মই নোৱাৰোঁ। এইটো হ'ল আপোনাৰ কীবৰ্ডৰ এক্সট্ৰাকৈ যিটো আপোনাৰ থাকে নাম লকৰ আণ্ডাৰত, তো সেইখিনি ইয়াতে নাই যিহেতুকে, কিন্তু মই নোৱাৰোঁ দিব। তো ইয়াতে মই যিমানখিনি আছে গোটেইখিনি মই টাইপ কৰিছোঁ, গোটেইখিনি ইয়াতে আহিছে, ডেট মিনছ মই মোৰ কীবৰ্ড মোৰ ঠিকে আছে। তো মই কীবৰ্ডটো এনেকৈ টেষ্ট কৰিলোঁ, ঠিক আছে। ৱাইফাইটো আপোনালোকে দেখিবলৈ পাইছে অলৰেডি ইয়াতে কানেক্ট হৈ আছে, ঠিক আছে। মই এইটো অফ কৰি দিছোঁ, দি মেলি মই আকৌ ইয়াত কানেক্ট কৰিছোঁ, ঠিক আছে, অট'মেটিকলি ইয়াতে কানেক্ট হৈ যাব। কানেক্ট হৈ গ'ল, ডেট মিনছ অ'কে আছে। তো ব্লুটুথ মই অন কৰি থৈ দিছোঁ, মই মোৰ যিটো হেডফোন আছে সেইটো মই ইয়াতে অ'পেন কৰিছোঁ, ঠিক আছে, কৰাৰ লগে লগে অট'মেটিক ইয়াতে কানেক্ট হৈ যাব। অপ' ইক' বাৰ্ডছটো কানেক্ট হৈ গ'ল, মই অফ কৰিছোঁ, অফ হৈ যাব, ঠিক আছে, কোনো ধৰণৰ ইছ্যু নাই। তো ইয়াতে আপোনাৰ দেখিবলৈ পাইছে এইটো ৰাইট ক্লিক, লেফ্ট ক্লিক, ঠিক তেনেদৰে আপোনালোকে ইয়াতেও ৰাইট ক্লিক, ৰাইট আৰু লেফ্ট এই দুটাতে পাই যাব, এইটো এটা, এইটো এটা, ঠিক আছে। ইয়াতে যদি মই ক্লিক কৰোঁ, এইটো আহিব,
আর মেলি এতে দিলে গুছি যাব। এটা কথা হল এইটো কি, এইটো হল আপনার মুভিং টুল। তো আপনার এরোটো এনেকে আপনাদের মুভ করবেন, দেখলে পেয়েছে আপনি এই ঘুরাই থাকলে হল মুভ হয়ে থাকবে। এটা মানে আপনার লাস্ট দেখাম যে লেনোভো থিংকপ্যাড 8 জেনারেশন i5 64 বিট, এই হয় না নয় মানে আপনার দেখাই দিছ। তো মানে ইয়াতে সিম্পলি ক্লিক করি আপনার দেখানি অ্যাবাউট ইউর পিসি, ঠিক আছে। তো দেখলে পেয়েছে প্রসেসর ইন্টেল কোর i5 CPU 1.7 GHz 1.90 GHz and installed RAM হবো আমরা 8 GB, আর যেটা ইউজ করবো 7.88 GB ইউজেবল উইন্ডোজ 11 প্রো অটোমেটিক ইয়াতে লাগি আছে। তো ভিডিওটা মানে যিমানখিন দেখাব পারি মানে সেইখানে আপনার দেখালো। ইয়ার উপরে যদি আর কিনা জানিলা আছে তাহলে মোক কমেন্ট করব, নিশ্চয় মানে আপনার কমেন্টত ইয়ার রিপ্লাই করি। আর যদি আপনাদের এনেকা ধরনের ল্যাপটপ এটা লোক খুঁজেছে যত অকান প্রসেসরটা ভাল হয়, RAM খিও আপনার ভালেখিনি থাকে আর কম দামের ভিতর, তাহলে নতুন ল্যাপটপ তো আপনি না পাব, 40-45-70-80,000 পে করব ভাল ল্যাপটপ এটা পাবলে। তো এইখানে রেঞ্জত যদি আপনি এনে করে তাহলে রিফারবিস ল্যাপটপ এটা কিনব পারে, কোনো ধরনের এতালে প্রবলেম মই পোৱা নাই। যদি আপনি বিচারে আপনি অর্ডার দিব পারে আর এটা ইউজ করব পারে। তো আশা করছো ভিডিও নিশ্চয় আপনাদের সাই ভাল পাইছে, আর যদি ভাল লাগিছে নিশ্চয় লাইক কমেন্ট শেয়ার করব না পাহরিব। তো আজিলে এলো ভিডিও দিছো, অবশেষ ধন্যবাদ।